Pita Putra. Aag bohaise Synthol Confidence Plus. কিবা এটা ব্যৱহাৰ কৰিব পৰা হলে অন্য কি ব্যৱহাৰ কৰিবি পইচাও লাগিব নহয় বহুত বুইছা দোকানখন আকৌ আৰম্ভ কৰো আকৌ যদি পুলিছে ধৰি লৈ যায় এ নধৰে ধৰিলে ধৰিব হেবিলে এনে কৈ বহি থাকিব নোৱাৰি নহয় আপুনি এটা কাম কৰক সূৰ্যৰ দোকানখন একেবাৰে ভাঙি দিওক লগতে এনে কেচ দিওক যাতে জীৱনত হি কেতিয়াও জেলৰ পৰা ওলাই আহিব নোৱাৰে জানো আগৰ পৰা তেনেকুৱা ৰাতি দুপৰলৈকে খাব আৰু ৰাতিপুৱা দেৰিলৈকে শুব কিন্তু আগৰ দৰে ফুটি কৰি নাথাকে দেখোন হ'ব বাপেৰ চিন্তা কৰি থাকিব নালাগে ভালকে পঢ় আৰু ৰচোন তোৰ পৰীক্ষা কেতিয়া বছৰেকীয়া পৰীক্ষা 4 তাৰিখে পাৰা তাৰপিছত আকৌ বৃত্তি পৰীক্ষা পিছে মই বছৰেকীয়া পৰীক্ষাটো চিন্তা কৰা নাই 3000 টকাৰ কথাহে চিন্তা কৰিছোঁ জোতা এযোৰ ল'ম বগা আৰু মোবাইল ফোন এটা ল'ম সকলোৰে ঘৰতে আছে কিন্তু আমাৰ ঘৰতে নাই আৰু যদি পইচা বাছে ঐ আকাশত চাং পাতিব নালাগে ভালকৈ পঢ় পইচা ক'ত খৰচ কৰিবি পাছতো হিচাপ কৰি থাকিবি নিকিনো মোবাইলত 2000 মান ল'ব আৰু 500 টকাৰ 500 টকা কি কৰিম কিবা এটা কৰিব লাগিব শুনিছনে মগতে পানী এমুক লৈ আঁঠুৰ পৰা অকাই আছো নাই মাক পুতেকৰ খবৰে নাই এজনক ডাঙৰ মানুহ বনাব নাম নাজানো তোৰ শুনিছনে মাৰ মৰিল নেকি অথনিৰ পৰা মাতি আছো শুনাই নাই মৰা নাই এনেকৈ থাকিলে মৰিব কিহে পাইছে তোৰ এই বাপেকৰ লগত এনেকৈ কথা কয় নেকি স্কুল পঢ়িছ মাৰ ক'ত অথনিৰ পৰা মূৰটো ঘূৰাই আছে নহয় পুলিচ দেখিলে মূৰ ঘূৰাই মালৰ দোকানত বহি বটল হিচাপ কৰোতে মূৰ নুঘূৰাই সঁচাকৈ গাটো বৰ বেয়া কেনেকৈ যাম কব নোৱাৰো সন্ধিয়াৰ ভিতৰত থানালৈ নগলে হাতত হেণ্ডকাপ লগাই চুচৰাই লৈ যাম গম পাবি কিমান বাৰ কৈছো যে এইবোৰ ব্যৱসায় বাদ দিয়ক এবাৰ থানালৈ গৈ সোণৰ আঙুঠিটো হেৰুৱালো আৰু হেৰুৱাবলৈ একো নাই থানাত গ'লে পুলিচবোৰে যেনেকৈহে চায় যেন মই বেয়া ধান্দা কৰা মাইকীহে তোকনো যাবলৈ কোনে কৈছে নগৈ ঘৰত বহি শান্তিত থাকিব পাৰিম জানো সেইবাৰ থানালৈ নিওঁতে গোটেই ৰাতিটো টোপনি নাই কেনেবাকৈ মাৰপিটে কৰিছে নেকি মোৰটো বাদে ভণ্টিয়ে গোটেই ৰাতিটো শোৱা নাছিল হ'ব ৰ আগৰ কথাবিলাক গাই থাকিব নালাগে এইবাৰ আকৌ থানালৈ কিয় মাতিছে থানালৈ যাবলৈ গাটোত শকতিয়ে নাই প্ৰদীপকে খবৰ এটা দিওঁ নেকি সিয়ে থানাৰ পৰা গৈ আহক তাক তই এতিয়া ক'ত বিচাৰি পাবি শুনিছো আজিকালি সি ঘৰলৈ যাবলৈ বাদ দিছে ঘৰলৈ নাযায়
কত থাকে শুনামতে বর বেলেগ ধরনের লড়াটার লগত থাকে কিবা সঙ্গলি লড়া অনবরতে মারপিট করে ফুরা লড়া অবশ্য হক কথাতে বলে কাজিয়া করে এতিয়া পিছে কি করিব থানালৈ না যায় নেকি কেনো কথাবোৰ সুধি থাক যাব পৰা শক্তি থকাহেঁতেন কেতিয়াবাই গলোহেঁতেন মই পুলিচক ভয় কৰা মানুহ নহয় যিহে হ'ব মই অকণমান বিচনাতে পৰি দিছোঁ আহিলে দেখা যাব দে বুকুখন বৰ কবি খাইছে অ আহচোন অকণমান মোহাৰি দিবি বিয়াৰ পাছৰ সেই বিশাল বুকুখন কেনেকৈ শুকাই গ'ল এৰা সেই তেতিয়া এই বুকুখনত অলপ জিৰণি লৈ কিমান যে তৃপ্তি পাইছিলোঁ সকলো হেৰাই গ'ল বৰ বেয়াকৈ হেৰাই গ'ল ঠিক আছে থৈছোঁ ছাৰ ই বোলে আপোনাক লগ কৰে ই ই আকৌ কোন কোন তই ছাৰ মাতিছিলে বোলে তোক মাতিছিলোঁ তোক কোনে মাতিছিলে মোক নহয় মোৰ পিতাই সূৰ্য সূৰ্যৰ ল'ৰা তই বাপেৰে আহিব নোৱাৰা কাৰণে তোকে পঠাইছে পঠিওৱা নাই মই নিজেহে আহিছোঁ হয় নেকি পিতাই গাটো বৰ বেয়া বৰ দুৰ্বল খাবলৈ একো মনে নকৰে কিন্তু বমি কৰে অৱশ্যে খোৱাৰ নামত ৰাতি ৰাতি এই গেলাবিলাক খাই থাকে গেলা দোকান দিবলৈ বেমাৰ নোলায় আৰু ইয়ালৈ আহিবলৈ বেমাৰ ওলায় তেনেকৈ দোকান খুলিছে নহ'লে মায়ে মই দেখোন ভোকত থাকিব লাগিব কোনোবাই এনে খুৱাব নেকি আইচাকে ক'ত দোকান খুলিব পাৰিব ভালকৈ খোজে কাঢ়িব পাৰা নাই অ' ছাৰ মদ বোলা বস্তুটো যদি ইমানেই বেয়া মানুহবোৰে খাব নাহিলে হ'ল দোকানীক ধৰি লাভ নাই বাপৰে তোৰ দেখোন একেবাৰে পানী নহৰকৈ কথা ঐ কোন ক্লাছত পঢ় ফাইভত অহাবাৰ হাইস্কুললৈ যাম অহাবাৰ যাম মানে পাছ কৰিবি জানো বাপেৰৰ যিটোহে চৰিত্ৰ মোৰ সন্দেহে আছে অ' ছাৰ ক্লাছত সদায় ফাৰ্ষ্ট হওঁ এইবাৰ বৃত্তি দিবলৈ মোক এক নম্বৰত বাচিছে ঠিকেই কিবা এটা নহ'লে তইনো মোৰ আগত ইমান সাহসত কথা ক'ব পাৰনে ঠিক আছে তই এতিয়া যাগৈ যা বাপেৰক দোকানখন বন্ধ কৰিবলৈ কবি আৰু বেমাৰ ভাল হ'লে থানালৈ আহিবলৈ কবি এইটো গেৰাণ্টি দিব নোৱাৰোঁ পইচা নহ'লে খাবলৈ নাপালে দোকানখনতো দিবই লাগিব আৰু পিতাই অন্য ব্যৱসায়ো কৰিব নোৱাৰে বহুত বছৰ এইটো ব্যৱসায় কৰিলে নহয় আহোঁ অ' ছাৰ শুনিলে নে তাৰ কথা এৰাও এনেকৈ সাহসেৰে কথা ক'ব পৰা ল'ৰা পাবলৈকে টান আচলতে ইয়াক পৰিস্থিতিহে বাধ্য কৰাইছে জুইত সোণ পুৰিলে যেনেকৈ জিলিকি উঠে ইও আচলতে এটুকুৰা জুয়ে পৰা সোণ স্কুলটো কেতিয়াবাতে ছুটি দিলে সি এতিয়ালৈকে কিয় অহা নাই ইফালে বাপেকৰ থানাৰ ঝামেলাবোৰ আছেই প্ৰদীপক মাতি পঠিয়ালোঁ তাৰো একো খবৰ নাই অসহ্য লাগিছে নৱ অহ মোক মাতিছিলা বোলে অঁ এই ককায়েৰক আকৌ থানালৈ নিবলৈ আহিছিল গা বেয়া লগা বুলি ক'লে পুলিচে কৈ থৈ গৈছে গধূলিৰ ভিতৰত যদি নাযায় একেবাৰে ধৰি বান্ধি থানালৈ লৈ যাব বুলি এই মানুহবোৰ নহয় আৰু এফালৰ পৰা মুৰিয়াই মাৰিব লাগে আগৰবাৰ নোৱাৰিলে যে আকৌ লাগিছে হেৰা এই ককায়েৰৰ গাটো বৰ বেয়া তুমিয়ে এপাক গৈ আহিবাগে নেকি তোমাকো বৰ দিগদাৰ দিছোঁ একো দিগদাৰ নহয় নবৌ তাকে ভাবিছোঁ এই মানুহবিলাকক এইবাৰ এসেকা দিব লাগিব হ'ব দিয়া মই এবাৰ গৈ আহোঁ মা ঐ তই ক'লৈ গৈছিলি স্কুল কেতিয়াবাই ছুটি দিলে নহয় ক'ত ঘূৰি আছিলি গৈ ভণ্টি ক'ত গৈছিলি থানালৈ থানালৈ অঁ অথনি পুলিচে পিতাইক থানালৈ নগ'লে ধৰি লৈ যাম বুলি কৈছে সেইবাবেহে গৈছিলোঁ তই থানালৈ গ'লি থানাত গৈ কি কৰিলি গৈ অফিচাৰজনক ক'লোঁ পিতাইৰ গা বেয়া আৰু ক'লোঁ আমি আকৌ দোকানখন খুলিব পাৰোঁ নহ'লে আমি ভোকত থাকিব নোৱাৰোঁ নহয় তই তেনেকৈ ক'লি পুলিচে কি ক'লে কি ক'ব আৰু হাঁহিলে মই গুচি আহিলোঁ চাব্বাছ তোক মানিছোঁ দেই ঐ
তোক থানালে যাবলৈ কোনে কৈছিল? মোক এবাৰ সুধিব নোৱাৰিলি? মাৰ বাপেৰক নুসুধাকে ইমান ডাঙৰ কাম কৰিছ, কিয় নুসুধাকে কৈছিলি? সোধাহেঁতেন তই মোক যাব দিলি হয়। ই ঠিকেই কৈছে নবৌ, সোধাহেঁতেন তুমি তাক ক'ত থানালৈ যাব দিলাহেঁতেন। আকৌ কোনে পিঙাইছে মই খবৰটো লৈ আহোঁ, এইবাৰ বেলেগ ব্যৱস্থা ল'ব লাগিব। আহোঁ দিয়া। সূৰ্যদাক ডাক্তৰৰ ওচৰলৈ নিব লাগিব, চৰকাৰী ডাক্তৰে পইচা নলয় মানে ল'ব নোৱাৰে। তোমালোক ওলোৱা, মই ৰিক্সা এখন লৈ আহোঁ। ভাতকেইটা দেখিলে কিবা মূৰটো গৰম উঠি আহে অ, খালেই ওলাই আহে। মই দেখোপা আনি দিওঁ সেইবোৰকে গিলক, নিজৰ মূৰটোতো খালেই, ল'ৰাৰ মূৰটো খাব এতিয়া। কিনো কথাবোৰ কৈ আছ, খাব নোৱাৰিলে মই কি কৰিম? খাওক, জোৰ কৰি খাওক, আমাক খোৱাবলৈকে আপোনাক জোৰ লাগিব নহয়, খাওক। নোৱাৰো খাব। আপুনি পৰহিৰ পৰা খাবই পৰা নাই, খাওকচোন জোৰ কৰি। অবিদায়, মদ খাইছো বুলি ভাতকেইটা গিলি দেচোন। তোৰ মুখখন বৰ বেয়াকৈ চলিছে দেই। ল'ৰাই যি দেখিছে তাকেহে কৈছে, তাক গালি পাৰি লাভ নাই। কিনো হৈছে মানুহটোৰ, এতিয়া ক'ৰবাত পৰিবগৈ। সূৰ্যৰ দোকানখন আজি বন্ধ হোৱা দহ দিন মানেই হ'ল, কিবা খবৰ পাওঁ নেকি? এই ঘৰতে আৰম্ভ কৰিছে নেকি? ঘৰত ব্যৱসায় নচলায়, ঘৈণীয়েকে নিদিয়ে, আৰু ঘৰত চলোৱা হ'লে গম পালোহেঁতেন। তেতিয়াহ'লে পুলিচৰ ভয়তে চাগে সি বন্ধ কৰিছে, আৰু পদ্মেশ্বৰলৈ দেখা নাই জানো। সিও কিন্তু দোকানখন বন্ধ কৰিবৰ কাৰণে MLA পৰ্যন্ত গৈছে। সূৰ্য এই প্ৰদীপৰ কাৰণে সূৰ্য বলিৰ কথা হ'ল। এই প্ৰদীপেও কিন্তু বাপেকৰ লগত ভাল ফেপেৰি পাতি লৈছে দেই। হেৰৌ, কোনটো ডেকা পুতেকে সেই মাকজনী থাকোঁতে বাপেকৰ লগত বেলেগ এজনী সম্বন্ধ ৰখাটো সহ্য কৰিব? কৃষ্ণ, এইবোৰ কৃষ্ণ ভগৱানৰ লীলা অংশ বিশেষ। ঐ, তয়ো কিন্তু কম কৃষ্ণ নহয় দেই। সূৰ্যৰ ঘৈণীয়েকক যে ৰাস্তাত দিগদাৰ দিছিলি সেই কথাটো জনাই জানে দে। কথাটো এনেই উলিয়াইছে, এটা কাম কৰোঁ নহয়। কি কাম? আমি এই সূৰ্যৰ ঘৰৰ পৰাই খবৰ এটা কৰি আহোঁগৈ ব'ল। সূৰ্যৰ ঘৈণীয়েকৰ খবৰ কৰিব যাওঁনে সূৰ্যৰ খবৰ কৰিবলৈ যাওঁ? কথাটো একেই দেচোন ব'ল ব'ল ব'ল। বুজিছ, মোৰ গাটো বৰ বেয়া। আজি এসপ্তাহৰ বেছি হ'ল, মোকতো এবাৰ খবৰ দিব পাৰা। তোমাকনো আৰু কিমান দিগদাৰ দিম, ময়ে ফাৰ্মাচীৰ পৰা পিলকেইটামান আনি খুৱাইছিলোঁ কিন্তু কামত অহা নাই। ডাক্তৰক নেদেখুৱাকৈ পিল খুৱালে ক'ত কামত দিব? ডাক্তৰক দেখুৱাবলৈ পইচা লাগিব নহয়, হাতত এটা থকাও নাই। এই দিনত নাখাই সেই স্কুলতে খাই ৰাতিহে যিকণ বনাব পাৰে তাকো টানিয়া জুৰি। স্কুলত খাই মানে? আজি কেইবাদিনো স্কুলত ভাত খোৱা নাই নহয়, স্কুলৰ ব্লক অফিচত খেলি মেলি হোৱাৰ বাবে চাউলৰ চাপ্লাই বন্ধ কৰি দিছে। অঁ, কোনো স্কুলতে নুখুৱাই সি যে ভাত খাই আহোঁ বুলি কৈ থাকে। জানো, হ'ব দিয়া, সূৰ্যদাক ডাক্তৰৰ ওচৰলৈ নিব লাগিব, চৰকাৰী ডাক্তৰে পইচা নলয় মানে ল'ব নোৱাৰে। তোমালোক ওলোৱা, মই ৰিক্সা এখন লৈ আহোঁ। ধনটিয়ে ক'ত ভাত খাইছে? এইকেইদিন সি খাবলৈকে পোৱা নাই, তাৰ মুখখন শুকাই গৈছে। মই মন কৰিছোঁ যদিও সুধিবলৈ সময় পোৱা নাই নহয়। সি নোখোৱাকৈ আছে, কুবেৰৰ ভঁৰালটো আনি থৈছে নহয়, তাৰপৰা উলিয়াই ল'ৰাক খুৱাই থাকিম। পেচেণ্ট আপোনাৰ কি হয়? ঠিক তেনেকৈ একো নহয়, ওচৰ চুবুৰীয়া বুলি ধৰিব পাৰে। পেচেণ্টৰ ল'ৰা ছোৱালী? 11-12 বছৰীয়া ল'ৰা এটা আছে আৰু মানুহগৰাকী।
আৰু তেনেকে নাই বুলিয়ে ধৰিব পাৰে। ডাক্তৰ, কিবা চিন্তা কৰিবলগীয়া নেকি? মই নিশ্চিত নহয়, কিন্তু যিটো গম পাইছোঁ অৱস্থা বৰ এটা ভাল নহয়। ইমিডিয়েট বি বৰুৱা কেঞ্চাৰ হস্পিটেলত ভৰ্তি কৰাৰ ব্যৱস্থা কৰক। মই বাহিৰৰ পৰা চাইহে কৈছোঁ। ডাক্তৰ, খাবলৈকে নাই, চিকিৎসা কেনেকৈ কৰিব? নহ'লে উপায় নাই, বেছি হৈ গৈছে বহুত, হয়তো লাষ্ট ষ্টেজ। ডাক্তৰ হিচাপে মই কিছুমান কথা ক'ব নালাগে, কিন্তু কিছুমান কথা লুকুৱাইও লাভ নাই। ইমিডিয়েট ব্যৱস্থা কৰক। এৰা, লুকুৱাই লাভ নাই, ল'ৰাটো সৰু হৈ থাকিল। ছাৰ, একো দৰৱ নিদিয়ে? মই দৰৱ দুটামান লিখি দিছোঁ, অনলি ফৰ টেম্পৰেৰী ৰিলিফ। ঠিক আছে। তুমি মানুহৰ ঘৰত কাম কৰিবলৈ যোৱা, মোক কোৱা নাই কিয়? কিয়? তোক কোৱাহেঁতেন তই কি কৰি দিব পাৰিলিহেঁতেন? এয়া হাজাৰ হাজাৰ টকা ঘটা কাম এটা ঠিক কৰি দিব পাৰিলিহেঁতেন নেকি? অঁতো আকৌ ডাক্তৰে কি বুলি ক'লে? চাওঁতে দেখোন কপাল কোচ খুৱাই দিছিল। গুৱাহাটীলৈ নিবলৈ কৈছে। গুৱাহাটীলৈ? গুৱাহাটীলৈ নিবলগীয়া মোৰ একো হোৱা নাই, ডাক্তৰবোৰে এনেই কয়। হেৰি নহয়, দৰৱ কিনিবলৈ পইচা ক'ত পালি? কেইটামান দৰৱ হস্পিটেলৰ পৰা দিলে, আৰু এটা বাহিৰত প্ৰদীপে কিনি দিলে, বহুত দাম নেকি? খাবলৈ পইচা নাই, দৰৱ কিনিবলৈ ক'ত পইচা পাবি? তাকে ভাবিছোঁ, গুৱাহাটীলৈ যাব লাগিব, পইচা কেইটামান গোটাব লাগিব। মই কাম দুটামান গোটাইছোঁ। কাম? কি কাম? অফিচাৰৰ কাম। মোৰ নিচিনা মানুহ এজনীয়ে কি কাম পাম? মানুহৰ ঘৰত কাম। মানুহৰ ঘৰত? এৰা, মোৰ বেমাৰৰ কাৰণে নহ'লেও ল'ৰাটোৰ ভাতকেইটাৰ কাৰণেতো কাম কৰিবই লাগিব। হ'ব দে, সি থাকিব নহয়। সি ক'ৰ পৰা থাকিব? স্কুল যাব নালাগিব? স্কুল ছুটিৰ পাছত বৃত্তিৰ বাবে সঞ্জীৱ ছাৰে তাক চাই দিব, স্কুলৰ পৰা আহোঁতে পলম হ'ব। হয় নেকি? হ'ব দে, পাৰিম। থাকক। পিতাই ভাত খালেনে? বাপেৰে খাব পৰা হ'লে ভালেই আছিল, মই মাৰ অলপ খুৱাইছিলোঁ, খাব নোৱাৰিলে। মা, দৰৱ খোৱাৰ পাছতো ইমান ভাল পোৱা নাই যে। গুৱাহাটীলৈ নিব লাগিব, ইয়াত ভাল নহয়। পিছে ক'ৰ পৰা নিম? বহুত পইচা লাগে নহয়। প্ৰদীপে আৰু কিমান সহায় কৰিব কচোন? অ' মা, কিমান পইচা লাগিব? বহুত পইচা, অহা যোৱা কৰোঁতে বহুত পইচা লাগিব। তাকে খামেই নে বেমাৰৰ চিকিৎসা কৰিম ভাবিয়েই পোৱা নাই। আৰু শুন, কাইলৈৰ পৰা মই দুঘৰ কাম কৰিবলৈ যাম, তই স্কুলৰ পৰা সোনকালে আহি বাপেৰক চাবি। অ' মা, তই লোকৰ ঘৰত কাম কৰা মানুহ হবি? নহ'লেনো কি কৰিবি? তই সেইবোৰ চিন্তা কৰিব নালাগে, তই ভালকে পঢ়, ছাৰহঁতে যেনেকৈ শিকায় তেনেকৈ পঢ়িবি। অ', কোনফালে যোৱা? তহঁতক কেলে? নহয় অ' বৌ, সূৰ্যৰ গাটো কেনেকুৱা এইকেইদিন খবৰে কৰা নাই নহয়। আছে আৰু তেনেকৈ, যাওঁ দে, মোৰ দেৰি হ'ব। আজি কোনফালে যোৱা? এই মানুহে ঘৰত কাম ঠিক কৰিছোঁ, তালৈকে যাওঁ। তুমি মানুহৰ ঘৰত কাম কৰিবলৈ যোৱা, মোক কোৱা নাই কিয়? কিয়? তোক কোৱাহেঁতেন তই কি কৰি দিব পাৰিলিহেঁতেন? এয়া হাজাৰ হাজাৰ টকা ঘটা কাম এটা ঠিক কৰি দিব পাৰিলিহেঁতেন নেকি? অঁতো আকৌ, সেই যে মন্দিৰটোৰ ফালে নতুন মানুহ এঘৰ বহিছে, তেওঁলোকক বোলে মানুহ এজনী লাগে। আগৰজনীক 3000 দিছিল, কিবা কাৰণত গুচি গ'ল, এতিয়া যেনে তেনে মানুহ এজনী লাগে, 4000 দিব।
মানুহজনীও বেমাৰী, মানুহটোৱে বোলে কাম কৰিব লাগে। হয় নেকি? তেনেহ'লে কথা পাতিবিচোন। ইয়াৰে এঘৰত 400 টকা আৰু এঘৰত 500 টকা পাওঁ, সৰহকৈ পালে ভাল হয় দেচোন। পাতিবলৈ একো নাই, মই কালি সোমাই আহিছোঁ। তোমাৰ দৰে গাভৰু মানুহ এজনী পালে ভালেই পায়। মানে? নহয় অ', মানুহগৰাকীক দাঙিব মেলিব লাগে যে। তেনেহ'লে খাটাং, মই কাইলৈ পাই যাবা বুলি কৈ দিওঁ। অঁ কৈ দিবি, মই তেনেহ'লে একেঘৰত কাম নকৰোঁ বুলি কৈ থৈ আহোঁ। তই কিন্তু ঘৰটো দেখুৱাই দিব লাগিব। অঁ দেখুৱাই দিম, কিয় নিদিম। ঠিক আছে বৌ, তুমি যোৱা। অঁ তোৰ মতলবটো মই ভাল নহয় যেন পাইছোঁ। ৰহ, মানুহটোৰ পৰা ভাল কিবা এটা সৰকাব লাগিব, বুজিছ? গাভৰু মানুহ লাগে। Plus.